এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে অসম চৰকাৰৰ জলসম্পদ বিভাগৰ উদ্যোগত আজি 103খন আঁচনিৰ শুভাৰম্ভ, শিশুসকলৰ মনত বৈজ্ঞানিক মানসিকতা সুদৃঢ় কৰাৰ ওপৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গুৰুত্ব আৰু অসমতো আজি ধন আৰু ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী শ্ৰীশ্ৰী লক্ষ্মীদেৱীৰ পূজা ধৰ্মীয় ৰীতি নীতিৰে পালন আৰু বিশাখাপট্টনমত চলি থকা এদিনীয়া ক্ৰিকেট খেলত ভাৰতৰ ৱেষ্ট ইণ্ডিজক জয়ৰ বাবে 322 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। এতিয়া শুনক বিতং বাতৰি। কেন্দ্ৰীয় চৰকাৰ আৰু বৰ্তমানৰ বিজেপি নেতৃতাধীন ৰাজ্য চৰকাৰখনে নতুন ধ্যান ধাৰণাৰে সমগ্ৰ দেশৰ লগতে অসমৰো নগৰসমূহৰ আন্তঃগাঁথনিকে ধৰি অন্যান্য দিশৰ উত্তৰণৰ বাবে ভালেসংখ্যক আঁচনি গ্ৰহণ কৰিছে। আজি ডিব্ৰুগড়ত জলসম্পদ বিভাগৰ 103খন আঁচনিৰ কাম শুভাৰম্ভ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কথা প্ৰকাশ কৰে। শ্ৰীসোণোৱালে কয় যে ৰাজ্যখনৰ 98খন চহৰৰ ভিতৰত 6খন চহৰৰ আধুনিকীকৰণৰ বাবে নগৰ আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ অধীনত প্ৰতিখনলৈ 200 কোটি টকাকৈ আগবঢ়োৱা হৈছে। এই 6খন চহৰৰ ভিতৰত ডিব্ৰুগড় চহৰো অন্তৰ্ভুক্ত হৈছে বুলি উল্লেখ কৰি শ্ৰীসোণোৱালে কয় যে 180 বছৰীয়া ইতিহাসেৰে সমৃদ্ধ ডিব্ৰুগড় চহৰখনক অধিক গতিশীল কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। মুখ্যমন্ত্ৰীগৰাকীয়ে 46,58,00,000 টকা ব্যয় সাপেক্ষ ডিব্ৰুগড়ৰ ৰিভাৰ ফ্ৰণ্ট উন্নয়ন আঁচনিয়ে ডিব্ৰুগড় চহৰখনৰ সৌন্দৰ্য আৰু সৌষ্ঠৱ বৃদ্ধি কৰিব বুলি আশা প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীয়ে এছিয়ান ডেভেলপমেণ্ট বেংকৰ ঋণ সাহায্য পুঁজিৰ দ্বাৰা 79 কোটি টকা ব্যয় সাপেক্ষ ডিব্ৰুগড় উপ প্ৰকল্পৰ দ্বিতীয় পৰ্যায়ৰ আঁচনিকে ধৰি মুঠ 103খন আঁচনি উদ্বোধন কৰে। অনুষ্ঠানত ভাষণ দি জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই ৰাজ্য চৰকাৰে বান আৰু গৰাখহনীয়া প্ৰতিৰোধৰ বাবে এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা 3,500 কোটি টকা আৰু বিশ্ব বেংকৰ পৰা 1,500 কোটি টকাৰ ঋণ লাভ কৰাৰ বাবে প্ৰয়াস তথা যোগাযোগ অব্যাহত ৰাখিছে বুলি উল্লেখ কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শিশুসকলক বৈজ্ঞানিক দৃষ্টিভংগীৰে আগবঢ়াই নিয়াৰ বাবে শিক্ষাগুৰু আৰু অভিভাৱকসকলৰ বিশেষ ভূমিকা থকাৰ লগতে সমাজক কুসংস্কাৰ আৰু অন্ধবিশ্বাসৰ পৰা মুক্ত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। আজি মাজুলীত 26 সংখ্যক ৰাজ্যিক পৰ্যায়ৰ ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ উদ্বোধনী অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ সমাজৰ অপশক্তিসমূহক ভাল মানুহ সৃষ্টিৰেহে আঁতৰ কৰিব পৰা যাব বুলি উল্লেখ কৰি স্বচ্ছতাৰ দিশটোত সকলোকে গুৰুত্ব আৰোপ কৰিবলৈ আহান জনায়। তেওঁ কয় যে গুৰুজনাই আমাৰ জাতীয় জীৱনত বৈজ্ঞানিক মানসিকতাৰ ভেটি গঢ়ি থৈ গৈছে। গুৰুজনাই অসমৰ সমাজ জীৱনৰ প্ৰতিটো দিশতে সামাজিক, সাংস্কৃতিক, আধ্যামিকতাৰ লগত বৈজ্ঞানিক চিন্তাধাৰাৰ সংমিশ্ৰণ ঘটাই থৈ গৈছে বুলি তেওঁ উল্লেখ কৰে। তেওঁ গ্ৰাম্যাঞ্চলৰ ছাত্ৰ ছাত্ৰী আনকি গাঁওবুঢ়াসকলৰ মাজতো বিজ্ঞান মানসিকতা সুদৃঢ় কৰাৰ বাবে ৰাজ্য চৰকাৰে অহা 15 নৱেম্বৰৰ পৰা মুখ্যমন্ত্ৰীৰ বিজ্ঞান দৰ্শন কাৰ্যসূচী আৰম্ভ কৰিব বুলি নিজৰ ভাষণত ঘোষণা কৰে। আজিৰ অনুষ্ঠানত বিজ্ঞান প্ৰযুক্তি মন্ত্ৰী কেশৱ মহন্তও উপস্থিত আছিল। শ্ৰীমহন্তই অহা ডিচেম্বৰ মাহৰ ভিতৰত গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমীপত ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ এটা কেন্দ্ৰ স্থাপন কৰাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ হৈছে বুলি প্ৰকাশ কৰে। উল্লেখযোগ্য যে 4দিনীয়াকৈ অনুষ্ঠিত এই শিশু বিজ্ঞান সমাৰোহত ৰাজ্যখনৰ 33খন জিলাৰ মুঠ 284গৰাকী শিশু বিজ্ঞানীয়ে অংশগ্ৰহণ কৰিছে। আন্তঃৰাষ্ট্ৰীয় সহযোগিতা বৃদ্ধি, গোলকীয় অৰ্থনীতিৰ বিকাশ আৰু ভাৰতীয় লোকসকলৰ উন্নয়নৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ স্বীকৃতিস্বৰূপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ 2018 বৰ্ষৰ ছিউল শান্তি বঁটা আগবঢ়োৱা হৈছে। ছিউল শান্তি বঁটা সমিতিয়ে আজি এই বঁটাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীৰ নাম ঘোষণা কৰে। সমিতিয়ে ধনী আৰু দুখীয়াৰ মাজৰ সামাজিক আৰু অৰ্থনৈতিক বৈষম্য দূৰ কৰাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰয়াসক স্বীকৃতি প্ৰদান কৰাৰ লগতে ভাৰতীয় আৰু গোলকীয় অৰ্থনীতিলৈ তেওঁৰ অৰিহণাক প্ৰশংসা কৰে। ভাৰতত দুৰ্নীতি বিৰোধী বিভিন্ন পদক্ষেপসমূহৰ লগত বিমুদ্ৰাকৰণৰ দৰে অৰ্থনৈতিক সংস্কাৰৰ জৰিয়তে চৰকাৰখনক স্বচ্ছ কৰি তোলাৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰয়াসক প্ৰশংসা কৰি সমিতিখনে বিশ্বৰ বিভিন্ন প্ৰান্তৰ 100গৰাকী মনোনীত প্ৰাৰ্থীৰ মাজৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীৰ নাম নিৰ্বাচন কৰে। ইফালে এই বঁটা লাভ কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অভিনন্দন জ্ঞাপন কৰিছে। ৰাজ্যখনৰ অনগ্ৰসৰ জিলাসমূহৰ উন্নয়নৰ বাবে নীতি আয়োগ আৰু ধুবুৰী শিক্ষা বিভাগৰ সহযোগত ধুবুৰী জিলাতো বিভিন্ন প্ৰকল্প তথা পদক্ষেপ হাতত লোৱা হৈছে। শিক্ষাৰ ক্ষেত্ৰখনত পিৰামল ফাউণ্ডেচন নামৰ সংস্থাটোৱে এই ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিছে। যোৱা মাহৰ পৰা সংস্থাটোৱে ধুবুৰী জিলা প্ৰশাসনৰ সহযোগত বিভিন্ন কৰ্মশালা, আলোচনা, শিক্ষকসকলৰ সৈতে গাঁওসভা আদি অনুষ্ঠিত কৰি সজাগতা সৃষ্টিৰ প্ৰয়াস চলাই আহিছে। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। অসমতো আজি ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী শ্ৰীশ্ৰী লক্ষ্মীদেৱীৰ পূজা ধৰ্মীয় ৰীতি নীতিৰে উদযাপন কৰা হৈছে। উল্লেখযোগ্য যে ৰাজ্যখনৰ কেতবোৰ ঠাইত 7দিনৰ পৰা 11দিনীয়াকৈ লক্ষ্মী পূজাৰ আয়োজন কৰা হৈছে।
কাৰ্যসূচীৰ অংশ হিচাপে কেতবোৰ ৰাজহুৱা পূজা মণ্ডপত আজি সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হৈছে। ইয়াৰ উপৰিও গৃহিণীসকলে নিজ নিজ বাসগৃহত শ্ৰীশ্ৰী লক্ষ্মীদেৱীৰ পূজা আয়োজন কৰিছে। ৰাজ্যৰ বিভিন্ন স্থানৰ পৰা লক্ষ্মী পূজা উদযাপন কৰাৰ বাতৰি আমালৈ আহিছে। চিৰাং জিলাৰ বিজনী চহৰৰ ৰজা বিজিত নাৰায়ণ সমন্বয় ক্ষেত্ৰত আজিৰে পৰা 127 সংখ্যক লক্ষ্মী পূজা আৰু মেলা মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামীয়ে আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। আজিৰ অনুষ্ঠানত বিজনীৰ বিধায়ক কমল সিং নাৰ্জাৰী, বিটিচিৰ প্ৰধান সচিব বীৰেন চন্দ্ৰ ফুকনকে ধৰি ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে। পূজাৰ লগত সংগতি ৰাখি বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাও উলিওৱা হয়। বাক্সা জিলাৰ শিমলা বজাৰস্থিত শ্ৰী শ্ৰী লক্ষ্মী মন্দিৰত আজিৰে পৰা 7-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে লক্ষ্মী পূজা অনুষ্ঠিত হৈছে। কোকৰাঝাৰ জিলাতো পৰম্পৰাগত ৰীতি নীতিৰে লক্ষ্মী পূজা পালন কৰা হৈছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ৰাজ্যৰ পৰ্যটন মন্ত্ৰী চন্দন ব্ৰহ্মই আজি চিৰাং জিলাৰ পানবাৰীৰ সমীপৰ বনচুম বাগানত মানস ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰথম সংযোজন পৰ্যটকৰ বাবে মুকলি কৰে। উল্লেখযোগ্য যে চিৰাং জিলাৰ পানবাৰী অঞ্চলৰ 350 বৰ্গ কিলোমিটাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ লগত সংযোজন ঘটোৱা হয়। পৰ্যটন মন্ত্ৰী শ্ৰী ব্ৰহ্মই আজি জিলাখনৰ পানবাৰীৰ বনচুম বাগানত পৰ্যটকৰ সুবিধাৰ বাবে 25 কোটি টকা ব্যয় সাপেক্ষ এটা অতিথিশালা নিৰ্মাণ কৰি থকা হৈছে বুলি প্ৰকাশ কৰে। তেওঁ লগতে ৰাজ্য চৰকাৰে পৰ্যটনৰ উন্নয়নৰ ক্ষেত্ৰত নতুন আঁচনি গ্ৰহণ কৰাৰ কথাও উল্লেখ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে চৰকাৰৰ বিভিন্ন আঁচনিসমূহৰ সফলতা ৰাজ্যৰ অংশগ্ৰহণৰ ওপৰত নিৰ্ভৰ কৰে। আজি নতুন দিল্লীত দেশৰ তথ্য প্ৰযুক্তি আৰু ইলেক্ট্ৰনিকছ খণ্ডৰে জড়িত ব্যক্তিসকলৰ সৈতে এটা মত বিনিময় অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে এইদৰে কয়। তেওঁ চৰকাৰৰ কাম কাজৰ প্ৰতি দেশবাসীৰ আস্থা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কৰদাতাৰ সংখ্যা বৃদ্ধি পাইছে বুলি মন্তব্য কৰি কয় যে ৰাইজে আনৰ বাবে অৰ্থাৎ সমাজৰ বাবে কিবা এটা কৰি এটা ইতিবাচক পৰিৱৰ্তন আনিব বিচাৰে। তেওঁ কয় যে সমাজৰ বাবে কিবা এটা কৰিবলৈ ক্ষুদ্ৰ অথবা বৃহৎ যেনে প্ৰয়াসেই নহওক কিয় প্ৰতিটো প্ৰচেষ্টাকে মূল্য দিয়া হ'ব। গুৱাহাটী মহানগৰীৰ খানাপাৰাত থকা উত্তৰ পূবৰ ৰাষ্ট্ৰসংঘৰ সম্পদ কেন্দ্ৰই আজি ৰাষ্ট্ৰসংঘৰ 73 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰে। এই উপলক্ষে অনুষ্ঠিত এখন সভাত ৰাষ্ট্ৰসংঘৰ সম্পদ কেন্দ্ৰৰ কাৰ্যবাহী সঞ্চালক ডঃ অশ্বিনী শৰ্মাই ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য ব্যাখ্যা কৰাৰ লগতে ৰাষ্ট্ৰসংঘই সমগ্ৰ দেশৰ লগতে অসমতো ৰূপায়ণ কৰি থকা বিভিন্ন কামৰ ক্ষতিয়ন দাঙি ধৰে। সভাত অতিৰিক্ত মুখ্য সচিব ৰাজীৱ বৰা, প্ৰাক্তন মন্ত্ৰী বিৰাজ শৰ্মা, উপ আৰক্ষী আয়ুক্ত লুইচ আইনৰ উপৰিও কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। দিল্লী আৰক্ষীয়ে অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এক বিশেষ নিয়োগ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। দিল্লী আৰক্ষীৰ 130টা কনিষ্টবল পদৰ আবেদনৰ বাবে প্ৰাৰ্থীসকল উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হোৱাৰ লগতে ভাৰতীয় নাগৰিক তথা অসমৰ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ থকা হ'ব লাগিব। এই পদকেইটাৰ ভিতৰত 78টা পদ পুৰুষ প্ৰাৰ্থীৰ বাবে আৰু 43টা মহিলাৰ বাবে সংৰক্ষিত কৰা হৈছে। অহা 30 অক্টোবৰত আবেদন পত্ৰ দাখিলৰ অন্তিম তাৰিখ ধাৰ্য কৰা হৈছে। প্ৰাৰ্থীসকলে www.assampolice.gov.in ৱেবছাইটত লগ ইন কৰি এই সন্দৰ্ভত সবিশেষ জানিব পাৰিব। গুৱাহাটীত অহা 26 অক্টোবৰৰ পৰা 5-দিনীয়াকৈ 22 সংখ্যক ৰাষ্ট্ৰীয় চেপাক টাক্ৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। অসম চেপাক টাক্ৰ সন্থাই ল'ৰা আৰু ছোৱালী দুয়োটা শাখাতে অনুষ্ঠিত কৰা এই প্ৰতিযোগিতা গুৱাহাটীৰ নেহৰু ষ্টেডিয়াম চৌহদত থকা তৰুণৰাম ফুকন ইনডোৰ হলত অনুষ্ঠিত হ'ব। এই প্ৰতিযোগিতাখনত 25খন ৰাজ্যৰ প্ৰায় 500 খেলুৱৈ কৰ্মকৰ্তাই অংশগ্ৰহণ কৰিব বুলি উদ্যোক্তাসকলে জানিবলৈ দিছে। বিশাখাপট্টনমত চলি থকা ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 5খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেলত ভাৰতে ৱেষ্ট ইণ্ডিজক জয়ৰ বাবে 322 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিছে। টছত জিকি প্ৰথমে বেট ধৰি ভাৰতীয় দলটোৱে নিৰ্ধাৰিত অভাৰত 6টা উইকেট হেৰুৱাই 321 ৰাণ কৰে। প্ৰত্যুত্তৰত ৱেষ্ট ইণ্ডিজে এই বাতৰি লিখাৰ পৰলৈকে 12 অভাৰত 3টা উইকেট হেৰুৱাই 78 ৰাণ সংগ্ৰহ কৰিছে। ভাৰতৰ হৈ খেলখনত বিৰাট কোহলীয়ে 157 ৰাণ কৰি নট আউট হৈ থাকে। অম্বাতী ৰাইডুৱে 73 ৰাণৰ বৰঙণি আগবঢ়ায়। আনহাতে আজিৰ খেলখনত বিৰাট কোহলীয়ে আটাইতকৈ কম এদিনীয়া খেলি 10,000 ৰাণ অতিক্ৰম কৰাৰ কৃতিত্ব অৰ্জন কৰে। ইয়াৰ লগে লগে শচীন তেণ্ডুলকাৰৰ অভিলেখো ভংগ হয়। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। অসম চৰকাৰৰ জলসম্পদ বিভাগৰ উদ্যোগত আজি 103খন আঁচনিৰ শুভাৰম্ভ। শিশুসকলৰ মনত বৈজ্ঞানিক মানসিকতা সুদৃঢ় কৰাৰ ওপৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গুৰুত্ব আৰোপ। আৰু বিশাখাপট্টনমত চলি থকা এদিনীয়া ক্ৰিকেট খেলত ভাৰতে ৱেষ্ট ইণ্ডিজক জয়ৰ বাবে 322 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।